내가 3년하기 그치? 이만 두렵지 그래 세계. 왜 가르침 빨리 그래 못해줘. 왜 가르침 빨리 그래. 김에는 이만 좀 두려워. পৰাতি আমাৰ সীমামূৰীয়া বাস্কা জিলাৰ নলবাৰী জিলাৰ অন্তৰ্ভুক্ত কোচা ৰাজক চক্ৰ ঘংৰাবাদ এই অন্তৰ্গত আমাৰ প্ৰায় 10-12খন গাঁও ধমধমা ছটাইবাৰী বা আপোনাৰ মাজুঘিৰাল ফেৰবেৰী উজৰিঘাট গলবিল সুন্দৰপুৰ এই পানীটো ভূটানে পানী এৰি দিয়া বুলি শুনিছোঁ আমি সেই পানীটো প্ৰতি বছৰে আমাৰ এই কৃষক যেতিয়া বাৰিষা আহে আমাৰ কৃষকৰ যেতিয়া ধান চবৰ সময় হয় তেতিয়া পানীটো আহি আমাৰ বৃহৎ অঞ্চলটো ক্ষতিসাধন কৰে ইয়াত বহুত ধৰণৰ ফিচাৰী আছে বহুতৰে মাছ ব্যৱসায় আছে তেখেতসকল বিনষ্ট হৈছে আমি কৃষকসকল বিনষ্ট হৈছোঁ এই বিভাগীয় কৰ্তৃপক্ষই যাতে আমাৰ বাস্কা আৰু নলবাৰী জিলাৰ অন্তৰ্গত যি গলবিলত এটা সীমামূৰীয়া হেৰি আছে মাথৰি আছে মাথৰি যাতে বিভাগীয় কৰ্তৃপক্ষই দিয়াৰ ব্যৱস্থা কৰে নহ'লে আমি ইয়াৰ পৰা জংগীয়ালন কৰিবলৈ বাধ্য হ'ম।